পৰৱৰ্তী খবৰ মেৰাপানীত সংঘটিত হৈছে এটা নজিৰবিহীন ঘটনা এস্কেভেটৰ কাটি টুকুৰা টুকুৰকৈ বিক্ৰী কৰা হল ডেম্পত চালক দীপাংকৰ পাঠকৰ এই দুষ্কাৰ্যক লৈ মেৰাপানীত চাঞ্চল্যৰ সৃষ্টি হৈছে কিবাটো পৰিয়ালত উদ্ধাৰ কৰা হৈছে এস্কেভেটৰখনৰ অংশ ধুনু ৰাজখোৱা নামৰ যুৱকজনে ভাড়াত আনিছিল এস্কেভেটৰখন তিনিটা বছৰ পূৰ্বে কলাজানৰ যুৱকজনে ভাড়াত লৈছিল এস্কেভেটৰখন যান্ত্ৰিক বিজুতিৰ বাবে ডেৰ বছৰ ধৰি দীপাংকৰৰ ঘৰতে আছিল এস্কেভেটৰখন এস্কেভেটৰৰ গৰাকীয়ে বিচাৰি অহাতহে পোহৰলৈহে এই ঘটনা সন্দৰ্ভত ছজন লোকক আটক কৰিছে মেৰাপানী আৰক্ষীয়ে কিন্তু বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই এস্কেভেটৰখনৰ বহু অংশ অভিযুক্ত চালক দীপাংকৰক লৈ বিভিন্ন স্থানত অভিযান চলাইছে আৰক্ষীয়ে মোমাৰ হস্পিটেল আছে মুকেৰ হৈলে তুমি মেইন বুলি কৈ আছে তে কি অ গাইখন আমাৰ ঘৰত হৈছিলে আমাৰ ঘৰত হৈছিলে চলাইছিলে নেকি মই গাইখন চলাইছিলো কি নাম তোমাৰ মোৰ নাম দীপাংকৰ পাঠক কোড বিক্ৰী কৰিলা গাইখন গাইখন মই নাবি কাগে কোনে কাটিলে আমাৰ মোমাই হাতি কাটিলে কাটি কাটি টুকুৱা কৰিলে অ নে কাটি বিন বিকিলে কোড ডেমট বিকি কাবাই বিকিলে ওকা বাৰিক দিলে হয় নে হ তুমি আনিছিলে হম গাইখন আনিছিলে কোপা গাইখন দেগাঁও পাঞ্চিলে মই ড্ৰাইভৰে কৈছিলো কোন দেগাঁও আনিছিলে এটা বহুত দিন হল না আগতে এবাৰ বস্তু হে আছিলে মই মালিকজনক ক'লোঁ গাড়ীখন লৈ যাওকহি তেতিয়া নিনিলেহি এতিয়া কোন কোন আছে এতিয়া মানে মই মোমাইহে হেৰি কৰিছিলে মই প্ৰথম কাটোতে নাই তাৰপিছতহে আহিছোঁ কোন কোৱাৰীক নাজানো অঁ কলিয়া দা বুলি কয় কলিয়া নে কি কৈছে মেৰাপানী কলিয়া অঁ কলিয়া বুলি কৈছিলে ছজন ধৰিছে নি ধুনু তাৰপৰা মাইনা অংকুৰ তাৰপিছত ভাইদা তাৰপৰা ওইজনৰ নামটো কি আছিলে দেই আহিছোঁ নামটো নাজানো এই মেৰাপানীতে আৰু তিনিজন আমাৰ ঘৰত আমাৰ গাঁৱত মোক ধৰি মোক আনিছে মানে মোক এটুকুৰা মাল বিকিছিলে কাটি বা টুকুৰা ধৰি কৈ না আপোনাৰ এক কুইণ্টেল 22 কেজি মাল আছিলে মোক খালি সেই মাল পিছত বিকিছে আৰু বেলেগ একো নাই দিয়া সেইটো মোৰ পৰা সিহঁতি 7000 টকা নিছিলে মোক বস্তু দিলে 18 কেজিকৈ 1 কুইণ্টেল 22 কেজিত কিমান হয় সিমানটো পইচা কাট খাব বাকী পইচা মোৰ সিহঁতৰ পাবলৈ আছে মোৰ নাম ইমতাজ আলী কোনে বিকিছিলে মালটো মালটো এইজন কি নাম এই দীপাংকৰ দীপাংকৰ বিকিছিলে অঁ কাবাই নাই আমি খেলালে পৰা ঘূৰি ফুৰোঁ আৰু গম নাপাওঁ পইচা নাই মই দাদা বিকিলে মই ঘৰত থাকোঁ মোৰ নাম কোনোবাই ভৰাই দিলে ইও বিকিছে বুলি দাদাৰ নাম কি দীপাংকৰ পাঠক কাহানি বিকিলে দিন হ'ল এতিয়া ডেৰমাহ ওপৰত হ'ল পানীম বুলি কয় নি মালিকজনৰ নামো ভালকৈ চিনি নাপাওঁ মই কি বুলি আনিছিলে কাটি বিকিবলৈ আনিছিলে নে কিবা কণ্টেক্টত আনিছিলে 5 বছৰমান হ'ল এতিয়া অনা গাড়ীখন কাটি বিকিলে গাড়ীখন অলপ বেয়াও আছিলে এনেই এতিয়া 6 জনক এৰেষ্ট কৰি থৈছে অংকুৰ পাঠক অজয় গগৈ অমিত ৰাজখোৱা আৰু ভাইটি কিবা উপাধিটো চিনি নাপাওঁ আৰু 2জন দীপাংকৰ পাঠক 1জন চিনি নাপাওঁ গোটেইকেইজন ঘৰকেইটা ক'ত মেৰাপানীৰ 3জন কোলাজানৰ 3জন 4জন আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত